চোৰৰ আতংক এতিয়া কেৱল মহানগৰীতে নহয়, চোৰৰ সন্ত্ৰাস চলিছে গাঁৱে ভূঁয়ে। কিছু সময় পূৰ্বে দেখিবলৈ পোৱা গৈছিল গোৱালপাৰা জিলাৰ মাটিয়া থানাৰ অন্তৰ্গত বাকাইতাৰী গাঁৱত চোৰে সন্ত্ৰাস চলালে আৰু চিলিং ভাঙি পেলাই চোৰে প্ৰৱেশ কৰিলে বাসগৃহত আৰু লুটি লৈ গ'ল 75,000 টকাৰ লগতে সোণৰ আ অলংকাৰ। ইয়াৰে যি পৰিৱেশ মোৰ সহযোগীয়ে দেখুৱাব, এগৰাকী লোকৰ ঘৰত এই চুৰিকাণ্ড সংঘটিত হৈছে বাকাইতাৰী গাঁৱত, আৰু কিছু সময়ৰ কাৰণে ঘৰৰ পৰা ওলাই গৈছিলে পৰিয়ালসহ তেখেতসকলে, আৰু তাৰ সেই কি মিনিটমানৰ ভিতৰতে চোৰে প্ৰৱেশ কৰি লণ্ডভণ্ড কৰিলে গোটেই বাসগৃহটো, আলমিৰা ভাঙি, ষ্টীলৰ আলমিৰা ভাঙি লৈ গ'ল 75,000 টকা, লগতে সোণৰ যি অলংকাৰ আৰু এইবোৰ আপোনালোকে পৰিৱেশ দেখিছে, এনেধৰণে লণ্ডভণ্ড কৰি থৈ গৈছে সমগ্ৰ ঘৰটো, আৰু কিছু সময় মাত্ৰ ঘৰত নথকা সময়ছোৱাতে চোৰৰ হাতোৰা পৰিছে এনেধৰণে, আৰু জিলাখনৰ বিভিন্ন প্ৰান্তত এনেকুৱা ধৰণৰ খবৰ এতিয়া লাহে লাহে আহিব ধৰিছে, কাৰণ নিশাৰ অন্ধকাৰত নহয় দিনৰ পোহৰতে চোৰৰ অট্টপালিত এতিয়া থাকিব নোৱাৰা হৈছে সৰ্বসাধাৰণ ৰাইজ, আৰু তেখেতসকলৰ আচলতে চোৰৰ এই আতংকত দিন কটাব লগা হৈছে গাঁওবাসী ৰাইজে। প্ৰতিখন গাঁৱতে এনেকুৱা ধৰণৰ ঘটনাবোৰ লাহে লাহে পোহৰলৈ আহিব ধৰিছে। পূৰ্বতে আমি দেখিবলৈ পাইছিলোঁ যে অকল মহানগৰীতহে এনেকুৱা ধৰণৰ ঘটনাবোৰ সংঘটিত হয়, কিন্তু এতিয়া অকল মহানগৰী নহয় গাঁৱে ভূঁয়ে এই চোৰৰ যি সন্ত্ৰাস সেয়া চলা দেখিবলৈ পাইছোঁ। দুজন ল'ৰাই ঘৰটোত প্ৰৱেশ কৰা বুলি একাংশ লোকে দেখিবলৈ পাইছিলে, আৰু তাৰপিছতে যি গৃহস্থক খবৰ দিয়া হৈছিলে, গৃহস্থই আহি যেতিয়া দেখে তেতিয়া ইয়াৰে যিখিনি লৈ যাব লগা বস্তু আচলতে চোৰে গোটেইখিনি লৈ গ'ল। তাৰ ওপৰত মই এক পৰিৱেশ দেখুৱাবৰ কাৰণে মোৰ সহযোগীক অনুৰোধ কৰিছোঁ, যিধৰণে এই ঘৰটোত প্ৰৱেশ কৰিছিলে, চিলিং ভাঙি চোৰে এই ঘৰটোত প্ৰৱেশ কৰিছিলে, সেই শেহতীয়া যি দৃশ্য সেয়া মোৰ সহযোগীয়ে আপোনালোকক দেখুৱাব। এনেধৰণে চিলিং ভাঙি চোৰৰ ইয়াতে প্ৰৱেশ কৰিছিলে, আৰু চোৰৰ যি ভৰিৰ খোজৰ চিন যি চিহ্ন সেয়া আচলতে ৱালত দেখিবলৈ পোৱা গৈছে। কিছু সময় পূৰ্বে এই ঘটনাটো সংঘটিত হৈছে, ইয়াৰ পিছতে সমগ্ৰ বাকাইতাৰী অঞ্চলতে আচলতে চাঞ্চল্যৰ সৃষ্টি হৈছে, চাঞ্চল্যই বিৰাজ কৰিছে, কিয়নো দিনৰ পোহৰতে কি ধৰণে আচলতে চোৰে এনেধৰণে লুটপাট কৰিব পাৰে, কেনেধৰণে লুটপাট চলাব পাৰে, কিধৰণে সাঁচতীয়া ধন লৈ উদাও হ'ব পাৰে চোৰে, তাক লৈ আচলতে চিন্তিত হৈ পৰিছে গৃহস্থ। মই পোনে পোনে জানিব বিচাৰিম, আপোনাৰ ঘৰ হয় মোৰ ঘৰ, কি কিনিলে মানে নগদ 75,000 টকা, লগতে সোণৰ চেইন দুডাল, আঙুঠি দুটা আৰু কাণফুলি এযোৰ। কি হৈছিলে গোটেই ঘটনাটো? আচলতে আমাৰ ইয়াত নৱগ্ৰহ যজ্ঞ চলি আছে, আমি গোটেইখিনিয়ে 8:30 বজাতে মই ইয়াৰ পৰা ওলাই গ'লোঁ, কিন্তু মোৰ ৱাইফ আৰু মোৰ সৰু ছোৱালীজনী ইয়াতে থাকি গ'ল, কাৰণ তেওঁলোকৰ কিবা সৰু ছোৱালীজনীক কাপোৰ কানি পিন্ধাই দিয়াৰ কাৰণে। তাৰপিছত মই মজাত আহিলোঁ, আহি তেওঁলোকক মই ইয়াৰ পৰা লৈ গ'লোঁ। গৈ পোৱাৰ আৰু 15 মিনিটৰ পিছত মোৰ ৱাইফে ক'ব লাগিছিল যে অলপ পূজাৰ প্ৰসাদ সামগ্ৰী কিবা এৰি আহিলোঁ ঘৰত, সেইখিনিকে লৈ যাওঁ। আকৌ আহিলোঁ, আমি আহি তেতিয়ালৈকে চব ঠিকেই আছে, সেইখিনি আমি আহি বস্তুখিনি লৈ দৰ্জাখিনিত আমি গ্ৰিলত আনকি তলাও লগাইছোঁ, গ্ৰিলত তলা লগাই আমি গুচি গৈছোঁ। মোক খবৰ দিছে যে এনেকৈ এনেকৈ ঘৰত চুৰ হৈছে, দৌৰা দৌৰিকে আমি আহি যাওঁ। তাৰে আগতে মোৰ ৱাইফ আহিছে, ৱাইফে আহি দৰ্জাখন আনকি খুলিয়ে দেখিছে যে সমস্ত লণ্ডভণ্ড লকাৰ ভাঙিছে, আৰু লকাৰত মই মানে ঘৰ এটা বনাই আছিলোঁ, যোৱাকালি তাৰে কাৰণে 75,000 টকা আনি মই লকাৰত ভৰাই থৈছিলোঁ, এখন বেগৰ ভিতৰত প্লাছ পলিথিনৰ ভিতৰত আকৌ মোৰ ফাইল কভাৰ আছে, ফাইলৰ কভাৰৰ ভিতৰত মই ভৰাই থৈছিলোঁ। গতিকে 75,000 টকা লগতে মোৰ লকাৰত থকা সোণৰ ৱাইফৰ যি চেইন বুলি ক'লোঁ, চেইন আঙুঠি গোটেইখিনি লৈ গুচি গ'লোঁ। দুজন ল'ৰা ঘৰত প্ৰৱেশ কৰা বুলি কোনো মোৰ সম্বন্ধী ওচৰৰে এঘৰত তেওঁ আছিল ঘৰত, তেওঁ কৈ আছে যে দুজন ল'ৰা আমাৰ মোৰ ওচৰতে যিটো পানী টেংকি আছিল, পানী টেংকিৰ ৱাল পাৰ হৈ তেওঁ ইয়াত মোৰ ঘৰত মানে সোমাইছিল, কিন্তু তেওঁ ভাবিছে যে মোৰ ঘৰত কাম কৰা মানুহ, গতিকে তেওঁ একো কোৱা নাই কথাটো। এখনো প্ৰত্যক্ষ কৰা বুলি প্ৰত্যক্ষ কিয় কৈছে যে আমাৰ ইয়াতে যিখন স্কুল আছিল আগতে, স্কুলখনৰ কাষত I-20 গাড়ী এখন কেতিয়াবাৰ পৰাই ৰখি আছিল, আৰু দুজন ল'ৰা এই বগৰীৰ তলত আমিও কৰিছোঁ দেখিছোঁ, মোৰ ৱাইফ আৰু মই আমিও দুজনে দেখিছোঁ যে বগৰীৰ তলত অচিনাকি, এই আমাৰ অঞ্চলৰ ল'ৰা নহয়, কিন্তু আমি ইমান কথা ভবা নাছিলোঁ যে তেওঁলোকে আমাৰ ঘৰতেই আহিব, গতিকে ভবা নাই, কিন্তু ইয়াতে বগৰীৰ তলত দুজন ল'ৰা আছিল আৰু I-20 গাড়ী এখন এই স্কুলৰ কাষত ৰৈ আছিল। আৰক্ষী খবৰ দিয়া হয় আহিছিল, আৰক্ষী মাটিয়া থানাৰ উপ আৰক্ষী তেওঁ আহিছিল, আহি আমাৰ গোটেইখিনি লৈ গৈছে, আনকি ৰাভা চং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভা ছাৰ তেওঁ আহিছিল। লগতে কথাটো উল্লেখ এনেকুৱা যে ওচৰতে যিটো মোৰ পাকঘৰৰ পৰা মোৰ যিখন আমাৰ মানে বঠি আমি যিটো কওঁ সেইখন আনি ড্ৰেছিঙৰ কাষত ৰাখি ধৰিছে, আৰু এই চাবুল যিখন মানে লোৰখন চাবুলখনো আনি কাষত থৈছে যাতে কোনোবাই আহি দৰ্জা খুলিলে যাতে বঠিখন এটি কাটি দিব পাৰে। হয়, এনেধৰণে চোৰৰ আতংক চলিছে গোৱালপাৰা জিলাখনৰ প্ৰান্তে প্ৰান্তে, আৰু এই শেহতীয়া যি ঘটনা এয়া ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে মাটিয়া থানাৰ অন্তৰ্গত এই বাকাইতাৰী গাঁৱত সংঘটিত হৈছে, আৰু আনকি সেই যি চুৰিকাণ্ড সংঘটিত হৈ আছিলে সেইখিনি সময়ত যদি কোনো লোক প্ৰৱেশ কৰিলেহেঁতেন হয়তো হতাহতিৰ সৃষ্টি হ'লহেঁতেন, কাৰণ চোকা অস্ত্ৰ সাজু কৰি ৰাখিছিলে চোৰে, আৰু সেইখিনি সময়তে যদি কোনো গৃহস্থই হওক বা আন কোনো লোকে হওক যদি ঘৰত প্ৰৱেশ কৰিলেহেঁতেন অঘটন সংঘটিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছিলে। আৰু এখন I-20 গাড়ীৰ কথা কৈছে, বগা ৰঙৰ এখন গাড়ী, বহু
বহু সময় ধরে রয়ে আসে ঘরের কিছু নিলগতে আর তারপর দুজন দুজন যুবক নামি অহা কথাও তেখেতকলে প্রত্যক্ষ করেছে। গোটে সকল কথাখিনি আরক্ষীক অবগত করা হয়েছে, আরক্ষী তদন্ত ইতিমধ্যে আরম্ভ করেছে, সকলে বিচারিছে অতি সোনকালে এই চুর আরক্ষীর জালত পড়ক, অন্যথা এনেকা ধরনের ঘটনা কিন্তু জেলাখনের প্রান্তে প্রান্তে ঘটিয়ে থাকি। গতি আরক্ষী যদি অতি সোনকালে তৎপরতার ব্যবস্থা করে এই চুরক করায়ত্ত করব নয়ারে তেন্তে এনেকা ধরনের ঘটনা কিন্তু সময়ে সময়ে দিনের পোহরতে সংঘটিত হয়ে থাকাটো প্রায় নিশ্চিত।